रिब रिब खुना नु हुना हुजूर रोजो उमाल कथा कार बेथा कार भरोहा बाकी दी जाय पराने पराने सीना की रिब रिब हुना नु हुना बागानत पेरुलत मोर नाम नाय तथापि तो मैडम तुमक पैसा दियासिल एतिया कुने दिबो नतुन मेनेजर तो मुख ना राखिबो हेरा किखन नु आरंभ करिसा नास्तिक होबो नापाय न होय कम क्यो न कम आजि लके मोर हातखन साइ जुति गणना करि पाइसे ने ইমান ইগোটাৰ অতিমাত্ৰা সকলোৰে কাৰণে বেয়া মই এনেকুৱা নাছিলোঁ জানো ল'ৰাটোৱে কথাখিনি যদি ছিৰিয়াছলি লৈ লয় নাই নাই মই ইমান সহজে হাৰ নামানো মই ইংৰাজী ক'ব পাৰোঁ নহয় ইয়াত ইংৰাজী কোৱা পৰিৱেশেই নাই থোৱাহে তোমাৰ ইংৰাজী এই তোৰ এইটোৱেইটো প্ৰব্লেম তোক কথাবোৰ বুজালেও নুবুজা আৰে অভাৰঅল ময়েতো মেনেজাৰ মাজে মাজে অসমীয়াৰ মাজত দুই এটা ইংলিছ লাগিবই সকলোৰে মুখত সন্ধ্যা নামটো কেইবাবাৰো শুনিছোঁ আজি কিন্তু সাক্ষাৎ সন্ধ্যাৰ লগতে কথা পাতি আছোঁ মই আচলতে বহুত আগতে আহিম বুলি ভাবিছিলোঁ কিন্তু কিবা বিশেষ কাম লৈ আহিছা চাগে নহ'লে ঘৰখন এৰি অহাটো কিমান জটিল কাম সেইটো মই বুজি পাওঁ দিয়াচোন ৰুক্মিণীগড়ৰ বাগানখনেই আমাৰ আপোন ঠাই ৰুক্মিণীগড় মানে আমাৰ বাগানখনৰ কথাই কৈছা নেকি অঁ হয় হয় মানে বাগানৰ মেনেজাৰগৰাকীয়েও ৰিজাইন দিলে ৰবাচোন ৰবা মেনেজাৰ মানে পদ্মজা পুনমৰ কথা কৈছা নেকি হয় হয় তেখেতৰ কথাই কৈছোঁ আচ্ছা তেওঁ বাৰু কিয় ৰিজাইন দিলে তুমি কিবা গম পোৱা নেকি কি কাৰণত ৰিজাইন দিলে সেইটো গম নাপাওঁ কিন্তু তেখেতে এৰা বাবে আমিও এৰি আহিব লগা হ'ল বাৰু তুমি বাগানত কি কাম কৰিছিলা মোৰ মা আৰু মই নাৰ্ছ হিচাপে কাম কৰিছিলোঁ নাৰ্ছ হয় মোৰ মা এগৰাকী নাৰ্ছ পাৰ্বতী বুলি ক'লে সকলোৱে চিনি পায় কি কৰি আছে এইবোৰ ৰাম দেখা নাই ধ্যান কৰি আছো কিয় মাতি আছা ধ্যান চ্যান নকৰিব দেই মোৰ বৰ ভয় লাগে ধ্যান কৰি যদি কাৰোবাক সন্তুষ্ট কৰিব বিচাৰিছে মোৰ কি হ'ব আপুনি যদি উৰ্বশী মেনকা এইবোৰ পাই যায় মোৰ কি হ'ব বিলাই শ্ৰী বিষ্ণু শ্ৰী বিষ্ণু তোমাৰ মূৰত এইবোৰ কোনে সোমোৱাই দিছে মই মেডিটেশ্যনহে কৰি আছো জানো এইবোৰ কি কৰি আছে মই একো বুজিছো যি নাপাওঁ হেৰি মোৰ হাতখন এবাৰ চাই দিয়ক না হাতখন চাওঁ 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 কেৰাহীয়ে পুৰিছে পুৰা নাই আপুনি যে ৰাইজৰ হাত চাই জ্যোতিষ জ্যোতিষ শাস্ত্ৰ সেইটো শ্ৰী বিষ্ণু শ্ৰী বিষ্ণু এই কিহৰ ভূতে ধৰিলে বাৰু আজি তোমাক একো ভূতে ধৰা নাই আজি বিয়াখনৰ কথা মনত নাই যাব লাগিব নহয় বিয়ালৈ যাওঁতে আকৌ হাতখন কেলেই চাব লাগে আজি ইউটিউবত চাইছিলোঁ মোৰ হেনো যাত্ৰাত বিঘিনি আছে মোৰ হলে বৰ ভয় লাগিছে শ্ৰী বিষ্ণু শ্ৰী বিষ্ণু হেৰা শ্ৰীকৃষ্ণ স্বয়ং ৰথৰ সাৰথি থাকোঁতে অৰ্জুন জানো জয়ী হোৱা নাছিল অঁ হৈছিল তেতিয়াহ'লে স্বয়ং এই জ্যোতিষীজন লগত থাকোঁতে তোমাৰ কিহৰ চিন্তা হে হেৰা পুতেকক জানো বাপেকে টিউচন কৰে অঁ হয়তো তেতিয়াহ'লে কি লাগি থাকা
আইজনী ডাঙৰ চাউলে বৰ মনত পৰে ন এ মই আকৌ বিচাৰি তোমাক সেই চাদৰ ওপৰলৈ গ'লোঁ আহে তুমি আকৌ ইয়াতে আছা তোমালৈ বনাই নিয়া চাহ কাপ বৰ মনে খাই দিলে নহয় আকৌ নতুনকৈ তোমালৈ বনাই আনিছোঁ এই কাপ লোৱা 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 মই আপোনাক খুৰা বুলিহে মাতিম এ মাতিবা মাতিবা পিছে মাৰাৰ ভালে আছে নহয় আছে আছে ভালেই আছে মই আকৌ চাদৰ ওপৰলৈ গৈ মহানগৰীৰ সৌন্দৰ্য চালো মহানগৰীৰ সৌন্দৰ্য ৰাতিহে জিলিকে ৰাতি যিমানেই গভীৰ হ'ব মহানগৰীখন সিমানেই মায়াময় হৈ উঠিব বুইছা বৰ ভাল লাগে ন খুৰা মোৰো ইয়াতে থাকি যাওঁ যাওঁৱেই লাগিছে দূৰৰ পাহাৰ আৰু মৰুভূমিৰ মৰীচিকা একেই মাজনী সেউজীয়া বুকুচাত থাকিহেচোন মোৰ ভাল লাগে এয়াই চাগে মানুহৰ স্বভাৱ পোৱাখিনিত আমি সন্তুষ্ট নহয় আৰু ভাল বেয়া আমি চিনি নাপাওঁ এৰা আইজনী বলা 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 হাইক কিবা খাই ল'ব খুৰা কথা এটা সুধিব পাৰোঁ এই কথা পিছত খোৱাৰ আগত ৰ'বচোন খুৰা এই ইন্দিৰা চক্ৰৱৰ্তী মানুহজনী কেনেকুৱা কিয় সুধিলা এই তোমাক কিবা ক'লে নেকি কোৱা নাই মানে সুধিছিলহে কি সুধিছে ৰুক্মিণীগড় বাগানৰ কথা সুধিছে মই কিয় আহিছোঁ আৰু বহুত কিবা কিবি তুমি পিছে কি ক'লা বাগানৰ মেনেজাৰ ৰিজাইন দিয়া বুলি ক'লোঁ আৰু বাকীবোৰ মই একো নাজানো বুলিয়ে ক'লোঁ এ ভালেই কৰিলা অ' তাৰ মাজে পদ্মজা পুনমে বাগানৰ দায়িত্ব এৰিলে নেকি হয় খুৰা যাৰ বাবে পদ্মজা আজি প্ৰতিষ্ঠিত হ'ল কিন্তু সেই পদ্মজাৰ বাবে আমি স্থান হেৰুৱাব লগা হ'ল এৰা উপকাৰীক অজগৰে খায়ে আইজনী চিন্তা নকৰিবা সকলো ঠিক হৈ যাব এৰা এসময়ত আমাৰ মায়ে পদ্মজা কম উপকাৰ কৰি থৈছেনে আপোনাৰ মনত আছেনে খুৰা কিয় নাথাকিব হা কিয় নাথাকিব যাৰ বাবে আজিও অভিভূপা চিৰকৃতজ্ঞ কিন্তু এই কৃতজ্ঞতাৰ ফলাফল আমি কি পালো আমি সময়ৰ দাস আইজনী সময় অহালৈ অপেক্ষা কৰিব লাগিব সময় নিশ্চয় বিচাৰ কৰিব আইজনী জয়ী হবলৈ কেতিয়াবা দুখোজ পিছুৱাইও যাব লগা হয় বুঝিছা সেই দিনবোৰ এতিয়াও মনত পৰিলে বুকুখন যেন বিষাই যায় কিমান যে কষ্ট কৰি মায়ে আজি এই অৱস্থা পালে আৰু তাৰ ফল পালোঁ আমি এয়া গৈছোঁ খুৰা তুমি বুজা নাই মোক বাৰে বাৰে সুধি আছে সি বাবা ৰেণেদিক মই কি উত্তৰ দিম কাক কি উত্তৰ দিব লগা আছে বাবা আই নো দেট তুমি যে মোক বহুত কেয়াৰ কৰা কিন্তু কেতিয়াবা মোৰ খং উঠি যায় মই ফুৰ্তি থকাটো তুমি নিবিচাৰা নেকি অভি তেন্তে তোমাৰ প্ৰতিটো কথাতে মই ছাপৰ্ট দি অহা নাই জানো তোমাক প্ৰব্লেমত মই পেলাব নোৱাৰো অভি কিন্তু মই কি উত্তৰ দিম কিবাকে মেনেজ কৰা পদ্মজা এতিয়া তুমি বুজা নাই মোক বাৰে বাৰে সুধি আছে সি বাবা ৰেণেদিক মই কি উত্তৰ দিম কাক কি উত্তৰ দিব লগা আছে বাবা কোৱা মম ৰেণেদিক কি উত্তৰ দিব লগা আছে মই তোমাৰ সন্তান ৰেণেদি নহয় জানো কোৱা বাবা ৰিলেক্স আহি পাইছাহে ইটছ টু লেট মম মই ৰ'ব নোৱাৰো সঁচা কথা বেছিদিন ঢাকি ৰাখিব নোৱাৰি সকলো কথাৰ এনচাৰ নাথাকে বাবা কিছুমান কথা কুৱেশ্যন মাৰ্ক হিচাপে একচেপ্ট কৰাটোৱেই দৰকাৰ লাইফটো কি তুমি মেম্বাৰ শ্বিপ বুলি ভাবিছা নেকি ৰাইটবোৰ টিক মাৰ্ক দি যাবা আৰু ৰংবোৰ ৰাইট কৰাৰ চেষ্টা নকৰিবা জানো তোমাৰ মনতে এদিন কনফ্লিক্টৰ ৰিজন হ'ব আৰু এই যুদ্ধত মই কৰ্ণ হৈ থিয় দিব লাগিব
অনাকাঙ্ক্ষিত আবেগৰ ঢৌবোৰে সিঁচি দিয়া ৰংবোৰ যে ডাৱৰে ঢাকি পেলাব মই ভবাই নাছিলোঁ। ধুমুহাটো আজিহে আহিলনে? ঘৰলৈ বোৱাৰী আহিব নহয়, বোৱাৰী অহাৰ পিছত চাবা গোটেইখন উখল মাখল লাগি যাব। দেউতা চাহ দিছো খাওক, দেউতা ভাত দিছো খাওক। মা আজি আপুনি সমষ্টিলৈ নাযায় নেকি? ককা গগন ককা আহা, আকৌ সোনকালে ব্ৰেকফাষ্ট কৰো। আজি মামাহঁত ঘৰখনত থকা হলে হেৰা কিমান যে সপোন আছিল। মই সেইটো দিনলৈকে বাট চাই আছো বুজিছা। আমাৰ ঘৰখনলৈ এজনী বোৱাৰী আহিব, এটা নাতি ল'ৰা হ'ব, আমি নাতিৰ লগত আমাৰ লনখনলৈ গৈ পেলাই আমি খেলিম, আমি তাক স্কুললৈ লৈ যাম, কিমান ভাল লাগিব কোৱাচোন। হেৰা ডক্টৰ চলিহাই কোৱা কথাবিলাক ওলোটা হ'লেই হ'ল আৰু। কেতিয়াবা মোৰ কেনেকুৱা ফিল হয় জানা ইন্দ্ৰিয়া, আমি যেন ইটোৱে সিটোৰ পৰা বহু দূৰ আঁতৰি গৈছোঁ। ইম্পচিবল, আমি কৰে এইবোৰ খং নহয়, অভিমান। ইয়েছ, অভিমান। বাবাৰ বিৰণা নোহোৱা এই অকলশৰীয়া ঘৰখনত আচলতে আমি এইটোৱে সিটোক ছাপোৰ্ট দি যাব লাগিব ইন্দ্ৰিয়া। এক্সেক্টলি অভি, আমাৰ এই বান্ধোন কোনেও ভাঙিব নোৱাৰে। আৰু শুনা, সংসাৰত সৰু সুৰা খুটখাত দুই এটা থাকিবই, ইটছ কোৱাইট নৰ্মেল। এণ্ড ওৱান মোৰ থিং, উন্নতিৰ জখলাত কাইট থাকিবই অভি। আজি মাইণ্ডটো বহুত ফ্ৰেছ লাগিছে জানা। ইয়েছ, কিমান দিন যে এনেকৈ আমি বহাই নাছিলোঁ। আচলতে কি জানা, ৰিলেশ্যন এটা ৱাণ্ডাৰফুল কৰিবৰ কাৰণে এনেকুৱা মোমেণ্টৰ খুবেই দৰকাৰ। ৰাইট, মই আজিকালি বহুত মিছ কৰোঁ এনেকুৱা মোমেণ্ট। আই ন' ডেট তুমি যে মোক বহুত কেয়াৰ কৰা, কিন্তু কেতিয়াবা মোৰ খং উঠি যায়। দেটছ ৱাই আই এম চ' চৰি, এক্সট্ৰিমলি চৰি। আচলতে অভি সেইবোৰ খং নহয়, অভিমান। লাভ এফেকশ্যন এইবিলাকত অভিমান থাকিব ইন্দ্ৰিয়া, থাকক দিয়া। এইবিলাক কথালৈ চিন্তা কৰি থাকি লাভ নাই ইন্দ্ৰিয়া। হ'ব হ'ব, থৈ দিয়া থৈ দিয়া। ইমান ধুনীয়া এটা মমেণ্ট, প্লিজ অভি এনজয় কৰিব দিয়া না। চিয়'ৰ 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 ইন্দ্ৰিয়া, তোমাক দিওঁ দিয়া। শুনা ইন্দ্ৰিয়া, মাজে মাজে মোৰ মুডটো কেতিয়াবা বেয়া থাকে বুজিছা, মই তোমাক টানকৈ কৈ দিওঁ। এইবিলাক তুমি ইগনোৰ কৰিবা না, পাহৰি যাবা এইবিলাক। অ'কে, টানকেতো ময়ো কৈছোঁ তোমাক। আই এম চ' চৰি। ফাইন,
আজিৰ পৰা আমি আকৌ আগৰ নিচিনাকৈ হাঁহিম, ফূৰ্তি কৰিম, নাচিম আৰু মই হ'বলৈ ট্ৰাই কৰিম ভাল বাপেক, ভাল ককাক। অভি ভাল হাজবেণ্ড। Yes, of course. মানুহটো আছে ইয়াত, মনটো আছে সেই ছাইটত। মই কিন্তু এইবোৰ ভাল নাপাওঁ দেই। দুদিনৰ বন্ধুত্ব ভাল লাগিনো কি লাভ হ'ব কোৱা। চৰি, বেয়া নাপাবা। পদ্মজাই মেনেজাৰ পদৰ পৰা কিয় বা অব্যাহতি ল'লে? এই দুনিয়াত কোনে কেতিয়া কি ৰূপ সলাই একো ধৰিব নোৱাৰি। পৰাণে পৰাণে চিনাকি যে ধুনীয়া ন, এনেকুৱা পৰিৱেশ মোৰ বৰ ভাল লাগে। আৰু তোমাৰ কি হ'ল? মই যে কিবা এটা কৈ আছো শুনা নাই নেকি? শুনিছো, কিয় নুশুনিম? মানুহটো আছে ইয়াত, মনটো আছে সেই ছাইটত। মই কিন্তু এইবোৰ ভাল নাপাওঁ দেই। দুদিনৰ বন্ধুত্ব ভাল লাগিনো কি লাভ হ'ব কোৱা। চৰি, বেয়া নাপাবা। পিছে বিয়াৰ কথা কিমান আগবাঢ়িছে? মুখটো উলিয়াই দিওঁ দিওঁকেই আছে। মোৰহে পিছে এতিয়া ল'ৰাজন পচন্দ নোহোৱা হ'ল। কিয়? ল'ৰাজন হেণ্ডচম নহয় নেকি? নে টকা পইচা নাই? হা, ল'ৰাজন খুব হেণ্ডচম, কিন্তু মোৰহে পিছে কিবা এটা ভাল নলগা হ'ল। তৃষ্ণা, শুনাচোন, ল'ৰাটো যদি হেণ্ডচম আৰু টকা পইচাও আছে, তেতিয়াহ'লে তোমাৰ কিয় পচন্দ হোৱা নাই? তোমালোকৰ ছোৱালীবোৰক কিন্তু সঁচাকৈ ধৰিব নোৱাৰি দেই। মোৰ কথা বাদ দিয়া, তোমাক যে ৰিজেক্ট কৰিলে সেইটো ভাবি চাইছানে নাই? নাই চোৱা দেই। কিন্তু ইমান হেণ্ডচম ল'ৰাটোক ৰিজেক্ট কিয় কৰিলে? নাজানো, মই দেখোন তোমাক আগতেই কৈছিলোঁ, বিয়াৰ দায়িত্ব মই সকলো বৰমাহঁতৰ ওপৰতে দিছোঁ। মই খালি বিয়াত বহিম আৰু হোমৰ গুৰিৰ ওচৰত কইনাৰ মুখখন চাম। বা, তাৰমানে একেবাৰে হিৰো। কথা এটা সোধো। সোধা, কথা এটা সুধিবলৈ কি পাৰ্মিশ্যন ল'ব লাগে নেকি? কেনেবাকে তুমি বিচাৰি থকা ছোৱালীজনী যদি ময়ে হওঁ? প্ৰেক্টিকেল হ'বলৈ শিকা তৃষ্ণা, মৰিচিকা খেতি মিছাতে সময়নষ্ট নকৰিবা। আচ্ছা, নিজৰ ইচ্ছাক সমাধি দিয়াকে তাৰমানে প্ৰেক্টিকেল বুলি কয়? হ'বও পাৰে, যদি দুয়োটা এংগুলৰ পৰা চোৱা, দুয়োটা পইণ্টে ৰাইট। আৰে কি হ'ল, ব'লা গৈ থাক। একো নাই, ব'লা। দূৰৰ পাহাৰ আৰু মৰুভূমিৰ মৰিচিকা একেই মাজনী, সেউজীয়া বুকুচাত থাকিহেচোন মোৰ ভাল লাগে। এয়াই চাগে মানুহৰ স্বভাৱ, পোৱাখিনিত আমি সন্তুষ্ট নহয় আৰু ভাল বেয়া আমি চিনি নাপাওঁ। ৰুক্মিণী গড়ৰ বাগানত উমলি জামলি, এতিয়া সন্ধ্যাই ভাল নে বেয়াৰ জোখমাখ কৰিব পৰা হ'ল। তাৰ মাজে পদ্মজা পুনমে বাগানৰ দায়িত্ব এৰিলে নেকি? হয় খুৰা, যাৰ বাবে পদ্মজা আজি প্ৰতিষ্ঠিত হ'ল, কিন্তু সেই পদ্মজাৰ বাবে আমি স্থান হেৰুৱাব লগা হ'ল। পদ্মজাই মেনেজাৰ পদৰ পৰা কিয় বা অব্যাহতি ল'লে? এই দুনিয়াত কোনে কেতিয়া কি ৰূপ সলাই একো ধৰিব নোৱাৰি। পদ্মজা গুচি অহাৰ বাবেই হয়তো সন্ধ্যা গুচি আহিব লগা হ'ল। কি বা কথা, জানো কি হৈছে এইবোৰ, মোৰ এই সৰু মগজুতে ঢুকি নাপাওঁ নহয়। আহিব দিয়ে
নিদিয়ে